গণনাৰ সংখ্যাবোৰক কি কোৱা হয়? ক যৌগিক সংখ্যা, খ মৌলিক সংখ্যা, গ স্বাভাৱিক সংখ্যা। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গ স্বাভাৱিক সংখ্যা। নম্বৰ দুই, হিন্দু আৰবী সংখ্যা ব্যৱস্থাত ব্যৱহাৰ হোৱা আটাইতকৈ ডাঙৰ সংখ্যাটো কি? ক ন, খ সাত, গ দহ। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ক ন। নম্বৰ তিনি, সংখ্যা এটাৰ আগৰ সংখ্যাটো পোৱা যায় ক এক যোগ কৰি, খ এক বিয়োগ কৰি, গ এক পূৰণ কৰি। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে খ এক বিয়োগ কৰি। নম্বৰ চাৰি, 45,967 আৰু 45,861 তুলনা কৰা। ক 45,967তকৈ 45,861 ডাঙৰ, খ 45,967 আৰু 45,861 সমান, গ 45,967 45,861তকৈ ডাঙৰ। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ক। নম্বৰ পাঁচ, 2050 সংখ্যাটো আখৰেৰে লিখা। ক 2050, খ 2050, গ 250। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন ক 2050। নম্বৰ ছয়, 4,442 তলৰ কোনটো সংখ্যা হ'ব? ক 40442, খ 4442, গ 4442। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 4442। নম্বৰ সাত, 34,512 আৰু 5,451ৰ মাজত তলৰ কোনকেইটা চিন হ'ব? ক গ্ৰেটাৰ দেন, খ লেছ দেন, গ সমান। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ক গ্ৰেটাৰ দেন। নম্বৰ আঠ, 43,256 এই সংখ্যাটোত তিনি অংকটোৰ স্থান ক'ত? ক দশকত, খ শতকত, গ হাজাৰত। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গ হাজাৰত। নম্বৰ ন, 100ৰ আগৰ সংখ্যাটো আৰু 5ৰ সংখ্যাটো যোগ কৰিলে যোগফল কি হ'ব? ক 101, খ 200, গ 199। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে খ 200। নম্বৰ দহ, মাত্ৰ এটা অংক ব্যৱহাৰ কৰি আটাইতকৈ সৰু 5 অংকৰ সংখ্যাটো কি? ক 1,236, খ 11,111, গ 11,110। এইটো ভাবি ভাবি তোমালোকলৈ এটা সৰু অনুৰোধ কৰিছোঁ, যদি মোৰ চেনেলত নতুনকৈ আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে লাইক এটা কৰি দিবা। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ 11,111। নম্বৰ এঘাৰ, মাত্ৰ এটা অংক ব্যৱহাৰ কৰি আটাইতকৈ ডাঙৰ 5 অংকৰ সংখ্যাটো কি? ক 99,999, খ 90,999, গ 99,991। এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে কমেণ্ট বক্সত দিবা বুলি আশা কৰিলোঁ।
ধন্যবাদ।